আপোনালোকৰ কাৰণে অকণমান এয়া পিন্ধি দিছোঁ, চাওক কেনেকুৱা লাগিছে বাৰু। চাওক এয়া চাওক, কৃষ্ণ প্ৰভু, এয়া আমাৰ ভনে ধুনীয়াকে। গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলো ভালেই আছে আৰু সকলো ভালে থকাটোৱে বিচাৰোঁ। মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলাইছোঁ। আৰু এতিয়া দেখিছেনে মাইনাই দিয়া ব্লাউজটো পিন্ধিছোঁ দেই আজি। এইটো হ'ল কালি কাকুমাইনাই দিয়া ব্লাউজটো ধুনীয়াকৈ পিন্ধিছোঁ আৰু কেনেকুৱা লাগিছে ক'ব। একদম পূৰা ফিটিং হৈছে কিন্তু ব্লাউজ। তাৰপিছতে এতিয়া মই যাবলৈ ওলাইছোঁ এফালে, তাৰপিছত ক'ত যাওঁ এফালে। আৰু এয়া মাইনাই দিয়া ব্লাউজটো পিন্ধিছে, আছা ভাল হৈছে, ভালকৈ হৈছে। এতিয়া মাইনাহঁতো যায় এফালে আৰু গৈ পেলাই চাৰ্ভিচিং কৰিব যা, দেৰিয়ে হ'ল আমাৰ, বহুত দেৰি হ'ল, যা যা, বাই বাই, যা বাই। তাৰপিছত এতিয়া মাইনাহঁতো যাবলৈ ওলাইছে আৰু আমিও যাওঁ এফালে। আজি ভন আমাৰ ভাগিন গোটেইখিনি আৰু, গতিকে ক'লে যাওঁ। আপোনালোকে একদম ভিডিঅ'টো শেষলৈকে চাব আৰু এতিয়া বলক। আৰু এতিয়া মই আপোনালোকক কওঁ, আহি পালোহি মোৰ মাহী ঘৰ, মানে একদম সৰু মাহী। আৰু কিহৰ কাৰণে আহিবলগীয়া হ'ল পটককৈ, মাহীয়ে মানে কৈ আছিলে আৰু আমাৰ লাটুক ভালকৈ চিনি পায়, সেইকাৰণে কৈছে লাটু বোৱাৰীক চাওঁ চাওঁ কৈছে, সেয়েহে লৈ আহিলোঁ। গতিকে আজি আপোনালোকক দেখাম, ইয়াতে ভাত পানী ধুনীয়াকৈ খাম। আৰু জেগাটুকুৰ হৈছে কলীয়া, এইখিনি হেৰি কয় জখলাবন্ধা, কয় জখলাবন্ধাৰ পৰা সোমাব লাগে, তালৈ আহিছোঁ, ভালকৈ ক'ম বাৰু নামটো মই। গতিকে ব'লক এতিয়া একদম ভিতৰলৈ যাওঁ, আহক। আৰু এতিয়া মই আপোনালোকক দেখাবলৈ লৈছোঁ এয়া আমাৰ মাহী দেই। আৰু এইখিনি কি বুলি কয় মাহী জেগাখিনি, না নতুন চাম ধৰা, কলিয়াবৰ নতুন চাং ধৰা, কলিয়াবৰ নতুন চাং ধৰা, সেয়া আৰু বহুত দিনৰ মূৰত পাইছো এতিয়া ভনকে। ভনক আৰু লাটুক লৈ আহিছো ইয়াত দেখাবলৈ, ন চাওঁ চাওঁ কৈ আছিলে সেইকাৰণে লৈ আহিছো। আৰু ইমান ধুনীয়া লাগিছে, কিমান ধুনীয়া চাওক, দেখিছানে। আৰু আমাৰ মাহীয়ে কৰিছিলে অংগনবাদীত, এতিয়া ৰিটায়াৰ হোৱা নাই, গতিকে হ'ব আৰু, কি ধুনীয়া দেখিছানে, নাই দাঁত একদম চিকচিকীয়া হৈ আছে এতিয়া। গতিকে আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ আৰু ভন আৰু লাটুৱে অকণমান সেৱা সৎকাৰ কৰি আছে, যিহেতুকে নতুন বোৱাৰী আনিছোঁ আৰু ঘৰলৈ, ন এয়া চাওক কৃষ্ণ প্ৰভু, এয়া আমাৰ ভনে ধুনীয়াকে। ধুনীয়াকে ভাত পানী খালো, ভাত পানী খাওঁতে মানে ভিডিঅ' নকৰিলো আৰু দেই। এয়া আৰু এফালে এয়া চাওক, গতিকে চাই থাকিব ভিডিঅ'টো আৰু কি কি কৰো কি কি নকৰো গোটেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। একদম ধুনীয়াকে যাবলৈ কৰিবলৈ ওলালো, এয়া নতুন বোৱাৰীৰ কাৰণে কিবা কিবি প্ৰেজেণ্ট উলিয়াইছে দিব পাই বোলে। আৰু এইফালে একদম পেহীয়ে পুৰা একদম মাহীয়ে মাহীয়ে ধুনীয়াকে একদম মোৰ ভিডিঅ'সমূহ চাই আছে, কেনেকুৱা লাগিছে, চাই কেনেকুৱা লাগিছে, বঢ়িয়া লাগিছে, বঢ়িয়া লাগিছে। এতিয়া চাওক ধুনীয়াকৈ একদম, কাইলৈ আপোনালোকে ভিডিঅ'টো চাব আৰু দেই। এতিয়া যাবলৈ ওলালো, আকৌ আহিম, ধন্যবাদ, বহুত বহুত ধন্যবাদ, আকৌ দেখিবলৈ পাব, আকৌ দেখিবলৈ পাব আৰু, দেই দেই, ভাল লাগে, ভনকো বহুত ভাল লাগিছে। এইফালে এইফালে লাটু, এইফালে সেইটো আমাৰ একদম ভাগিন দেই, ঔটো ভাগিন, দুইটাকে লৈ আহিছো আজি, এতিয়া যাওঁ দেই। এইফালে আৰু এজনৰ ওচৰলৈ আহিছে ভন ছাৰ, ইয়াত তেখেতসকলৰ পৰিয়ালেই মানে আমাৰ মাহীহঁতৰ, তাতো সেৱাটো কৰাই নলওঁ একেবাৰে ছাৰ। একদম আপোনালোকক এতিয়া পাকঘৰতহে লগ পাইছোঁ, মাহীহঁতৰ ঘৰৰ পৰা আহিলোঁ, আহি পেলাই মানে ৰখিবলৈ সময় নহ'ল তাত এটা কথাৰ কাৰণে। আৰু ভনৰ হঁতৰ মই যে সিদিনা দেখাইছিলোঁ পেহী, মইনা পেহী গাটো অসুস্থ হ'ল, সেয়েহে পটাপট গুচি আহিলোঁ। আহি এতিয়া কাপোৰ খুলিবলৈ পানে জাষ্ট হাত ভৰিকেইটা ধুইছোঁ, আৰু মিষ্টাৰ অফিচৰ পৰা আহিছে, সেয়েহে ৰুটি বনাইছোঁ এতিয়া, ৰুটি আৰু গাখীৰৰ চাহে খাব বোলে, গাখীৰ দিলেও নেখায়, সেয়েহে এতিয়া চাহখিনি ধুনীয়াকৈ দি লওঁ, দি পেলাই এতিয়া আপোনালোকক আকৌ লগ পাই আছোঁ ধুনীয়াকৈ ফ্ৰেছ হোৱাৰ পাছত দেই। আৰু কেইটামান কথাও আছে, আৰু মনটোও ভাল নহয়, বহুত বেয়া মনটো মোৰ, আৰু সেইকাৰণে ভাবিছোঁ আজি আপোনালোকৰ লগতে শ্বেয়াৰ কৰোঁ কথা কেইটামান, ধুনীয়াকৈ লগ পাই আছোঁ আকৌ। এতিয়া মানে মিষ্টাৰক ৰুটি চাহ দিলোঁ, দি পেলাই আহিলোঁ ভিতৰলৈ, ভাবিছোঁ এতিয়া আপোনালোকৰ লগত দুআষাৰ কথা পাতোঁ। মনটো এটা কাৰণেই বেয়া, কেতিয়াবা মানে
ডাঙৰ ডাঙৰ কথাতে মনটো বেয়া নালাগে, কেতিয়াবা অকণমান কথাতে মনটো তেনেকৈ বেয়া লগা হৈ যায়। আৰু আপোনালোকৰ মাজলৈ ভিডিঅ'সমূহ যে মই আনো, বহুত কষ্ট কৰি পেলাই আনো, বহুত কষ্ট হয় ভিডিঅ' বনোৱা, তথাপিতো তেনেকৈ সময় উলিয়াই পেলাই অকণমান আপোনালোকক মোৰ ভিডিঅ'ৰ মাধ্যমেৰে কিবা এটা দিব পাৰোঁ নেকি, তেনেকৈ আপোনালোকলৈ আগবঢ়াওঁ ভিডিঅ'সমূহ। আৰু এতিয়া হয়তো তেনেকৈ আৰু আগবঢ়াব নোৱাৰিম অলপ দিনৰ কাৰণে, কাৰণ মানে কি হয়, ভিডিঅ'সমূহ বনাবলৈ গ'লে মোৰ অকণমান আজিকালি প্ৰব্লেমত পৰিছোঁ, পটককৈ ওলাই যাব নোৱাৰোঁ আৰু ৰখি থাকিব লাগে, মানে নিজে গাড়ীখন নিবলৈ অকণমান প্ৰব্লেম হয় আৰু ভয় হৈছে, আৰু আপোনালোকে গম পাইছেই আজিকালি ভয় হয় যেনেকুৱা এক্সিডেণ্ট হয় কি হয় মানে এনেকুৱা, আৰু এক্সিডেণ্টবিলাক দেখিলে বহুত ভয় লাগে। আৰু SI জোনমণি ৰাভাৰ কথাটো আপোনালোকে সকলোৱে গম পাইছেই, বহুত মানে বেয়া লাগিছে তেখেতৰ সেই ঘটনা, মানে হ'ব নালাগিছিলে উঠি অহা এজনী ছোৱালী, আৰু তেনেকুৱা এটা পৰিস্থিতি মানে যেনেকুৱাকৈ গাড়ীখন এক্সিডেণ্ট হৈছে দেখিলে বহুত ভয় লাগে। সেয়েহে ভাবিছোঁ আৰু এনেকুৱা এটা মনলৈ আহে মোৰো হ'ব নেকি, মোৰো হ'ব নেকি, তেনেকুৱা এটা মানে ভয় লগা হৈ গৈছে। সেইকাৰণে ভাবিছোঁ গাড়ী ঘূৰা লৈ পেলাই তেনেকৈ আৰু ভিডিঅ' বনাবলৈ নাযাওঁ, আৰু যিখিনি দেখাব পাৰোঁ ঘৰতে ইটো সিটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু সেয়েহে আপোনালোকক কৈছোঁ আৰু মই, আৰু দুই তিনিদিনমান হয়তো চাগে আপোনালোকক মই ভিডিঅ' দিব নোৱাৰিবও পাৰোঁ, চেষ্টা কৰিম দিবলৈ, আৰু যদি দিব নোৱাৰোঁ আপোনালোকে ভুল নুবুজিব, বেয়া পাই নাথাকিব, মানে অকণমান প্ৰব্লেম এটাতো পৰিছোঁ তেনেকৈ ওলাই যোৱাৰ সংক্ৰান্তত কৈছোঁ, নিজকে কিবা ভয় লগা হৈ আহিছে। জোনমণি ৰাভাৰ বাইদেউ বুলিও নকওঁ, অকণমানি আৰু, জোনমণি ৰাভাৰ যেনেকৈ এক্সিডেণ্টটো হৈছে, সেই এক্সিডেণ্টটো মানে কি মানে তদন্ত কৰিলে সকলোখিনি পোহৰলৈ আহিব বুলি ভাবোঁ, বহুত মানে মৰ্মান্তিক। সেয়েহে সকলোকে কৈছোঁ ভালকৈ গাড়ী চলাব, নিজকে বেল্ট পৰিধান কৰিব, বেল্ট মাৰি পেলাই যাব, আৰু সাৱধানৰ মৰণ নাই বুলি এষাৰ কথা আছে, তথাপিতো হোৱাটোতো হ'বই। আৰু ময়ো এতিয়া আপোনালোকলৈ যেতিয়া ভিডিঅ'সমূহ আনো, অকণমান দূৰ জেগালৈ তেনেকেই যাওঁ, আৰু সেইদিনাখন হঠাতে মোৰ গাড়ীখনো তেনেকুৱা হ'ল, বহুতেই মানে ভয় লগা হৈ গৈছে। সেইকাৰণে মানে কেইদিনমান ঘৰ পাই দিওঁচোন ভিডিঅ' ন, ঘৰতে তেনেকৈ বহি পেলাই দিম আৰু, যি আপোনালোকে আঁকোৱালি ল'ব আৰু তেনেকৈ দিলেও, আৰু চাই লওঁ যদি পাৰোঁ যাম, যদি মানে তেনেকৈ যাব নোৱাৰোঁ তেনেহ'লে ঘৰৰ পৰাই দিম ভিডিঅ'সমূহ। আৰু আজি মানে ভিডিঅ'টো কৰিবলৈ মানে কি, আমাৰ মাহীহঁতৰ ঘৰত গৈছিলোঁ, মাহীহঁতৰ ঘৰলৈ যাওঁতে যিহেতুকে ভনক আমাৰ লাটুক চিনি পায়, সেইকাৰণে মানে লাটুৰ মিছেছক চাওঁ কৈ আছিলে, আমাৰ ভনক সেয়া লৈ গ'লোঁ, সেৱা সৎকাৰ কৰিলোঁ অকণমান সময়, আৰু যোৱাও দেৰি, পটককৈ মানে যাম বুলি কথাটো দিলোঁ কাৰণে গুচি গ'লোঁ, তাৰপৰা সেই পেহীৰ বেমাৰ কাৰণে গুচি আহিব লগা হ'ল, আহিয়ে আৰু ভাবিছোঁ আজি ভিডিঅ'টো কি দিম, সেইকাৰণে ভাবিছোঁ আজি আপোনালোকক মই কেইখনমান মানে শাড়ী দেখাওঁ, আৰু সেই শাড়ীকেইখন মোৰ বহুত মৰমৰ শাড়ী, কালেকশ্যন দিম বুলি কৈছিলোঁ, আজি তাৰে কেইখনমান দেখাওঁ। গতিকে এখন শাড়ী আছে বহুত ভাল, 30,000 লৈছিলে সেইখনত, আৰু লোৱা দিন হ'ল, কাকুক এযোৰ ছুট দিছোঁ আৰু মই এখন শাড়ী লৈছিলোঁ, আৰু সেই বিয়া এখনত যাবলৈ মানে বেংগলী সম্প্ৰদায় এখন বিয়া আছিলে, তেখেতসকলৰ বিয়াত পিন্ধি যাবলৈকে লৈছিলোঁ শাড়ীখন, বহুত দামী, 30,000 লৈছিলে দেই, তেতিয়া এটা চখ আছিলে লোৱাটো, সেই 30,000 শাড়ীখন আজি মই আপোনালোকক দেখাম, আৰু লগতে দুখনমান শাড়ী দেখাওঁ মই বাহিৰৰ পৰা অনা, গতিকে ব'লক এতিয়া মোৰ শাড়ী কালেকশ্যন আপোনালোকক দেখাওঁ, তাৰপিছতে ভিডিঅ'টো সামৰি দিম, আৰু কমেণ্টসমূহ নপঢ়োঁ, আপোনালোকে বেয়া নাপাব, কাইলৈ পঢ়িম, চাই লওঁ বাৰু দেই, দুটামান পঢ়িবও পাওঁ, নপঢ়িলেও আকৌ আধৰুৱা লাগিব, সেয়েহে ভাবিছোঁ প্ৰথমতে শাড়ীকেইখন দেখাওঁ, তাৰপিছত কমেণ্ট পঢ়িম, তাৰপিছত জন্মদিনৰ উইচ কৰিম, তাৰপিছত ভিডিঅ'টো সামৰণি মাৰিম, গতিকে ব'লক এতিয়া প্ৰথমতে মই শাড়ীকেইখন দেখাই লওঁ আহক। আৰু এতিয়া মই প্ৰথমতে আপোনালোকক দেখাবলৈ লৈছোঁ মোৰ প্ৰথম শাড়ীখন, দেই প্ৰথম শাড়ীখন আপোনালোকক এতিয়া দেখাম, অকলে অকলে দেখুৱাবলৈ অকণ দিগদাৰো হৈছে, তথাপিতো দেখাবলৈ চেষ্টা কৰিছোঁ, এয়া চব মই বাহিৰত লোৱা শাড়ী হয়, আপোনালোকক প্ৰথমতে দেখাইছোঁ মই, এইখন চাওক, এখন পাটৰ শাড়ী হয় দেই, এয়া বাহিৰত লোৱা হয়, এখন লৈছিলোঁ মই, এয়া চাওক এনেকুৱা আচলটো হ'ল এনেকুৱা দেই, এনেকৈ দেখাব লাগিব, আচলটো হ'ল এনেকুৱা চাওক, আচলটো এনেকুৱা, ডিজাইনটো বেলেগ আৰু, আচলৰ ডিজাইনবিলাক বেলেগ, আৰু মাছটো এনেকুৱা দেই, এনেকুৱা চাওক, মাজৰখিনি এনেকুৱা, এয়া আকৌ এবাৰ দেখাইছোঁ আচলটো, এইটো
তার পছতে দেখাবলে লৈছো মই সব এয়া খাই দেখিছ না এয়া খাইৰ মাজত এয়া ব্লাউজ মই জাপি থও সব এবিলাক দেখিছে আৰু তেতিয়াৰ পৰা আজিৰ পৰা অত বছৰ আগতে তেতিয়া মই সিবলেছ পিনো আৰু সাইজটো সব কিমান আছে কিমান হৰু আছে দে মই আপোনাক ধুনিয়াকে দেখাই আছো সাইজটো সাকশন কিমান হৰু দেখিছ না কিমান হৰু হৰু কিমান স্লিম আছিল তেতিয়া আৰু খাই পিনিলে বলে ভাল লাগে তেতিয়া এয়া সব তা মানে প্ৰত্যেকখন খাইৰ মাজতে ব্লাউজ বিলাক হুমাই হুমাই থও আৰু এখন খাই মই আপোনালোকক দেখাইছো আপোনালোকে সাবো হেৰি বিলাক বেলেগ ধৰণৰ মানে ফুল বিলাক বেলেগ ধৰণৰ দে দেখাইছো বহুত ভাল লগা খাই এখন পিনিলে মোক বহুত ভাল লাগে এনেকে দেখাইছো দে এই ফুল কিটা সাও কেনেকুৱা লাগিছে এই ফুল কিটা সাও এটো তললে আৰু এখিনি তললে আৰু মই আসলটো আপোনালোকক দেখাইছো আসলটো একে আছিল নেকি এটো এখনৰ দেখাইছো দে ৰবা আসলো একে আছিলে আসলটো এনেকুৱা আছিলে সাও এটো আসলটো এনেকুৱা আছিলে এনেকে দেখাইছো সাও মানে কালার কিটা আৰু খাৰি কিখন কেনেকুৱা লাগিছে আপোনালোকে কমেন্ট কৰিব আৰু দেখাই আছো আপোনালোকক দেখাবলৈ লৈছো এখন ব্লেক কালারৰ খাৰি এখন লৈছো দেলহিত এখন দেলহিত লোৱা দেখাই আছো আপোনালোকক এখন চাও এনেকে দেখাই আছো এখন চাও এয়া আৰু এয়া আসলটো আধা দেখাই আছো আৰু এয়া আসলটো আছে আৰু আসলটো ভালকে দেখাই দিছো এইটো সাইডৰ পৰা এইটো হল আসলটো এয়া চাও কেমেৰা ধৰি যায় মানুহ নাই কাৰণে আজি আপোনালোকক এনেকে দেখাবলগীয়া হৈছে এয়া এখন এখন শাড়ি বহুত ধুনীয়া লাগে এখন পিন্ধিলে বহুত মৰম লাগে মানে আপোনালোকক দেখাম আৰু পিন্ধি পিন্ধি তাৰপিছত এখন শাড়ি দেখাম মই আপোনালোকক এয়া চাওক এয়া শাড়ীৰ ভিতৰতো মানে ব্লাউজ সোমাই সোমাই থোৱা হৈ আছে এই শাড়ীখন মোৰ বহুত মৰমৰ যেতিয়া মই দেৰাদুন চণ্ডীগড় পাঞ্জাব চণ্ডীগড় যেতিয়া গৈছোঁ তেতিয়া কাকুৰ প্ৰেগনেণ্ট আছিলে সাতমাহ আছিলে তেতিয়া আৰু তেতিয়া এখন মিষ্টাই মোক প্ৰথম প্ৰথম লৈ দিছে দেই এখন শাড়ী বহুত ভাল ইমান পিন্ধিছোঁ পিন্ধিলেও মানে এখন কি বুলি কয় একদম বেয়া নহয় এখন চাব দেই আপোনালোকক প্ৰথমতে দেখাবলৈ লৈছোঁ মই তলৰখিনি চাওঁ এই তলৰখিনি এয়া এয়া চাওক আৰু ভিতৰটো একদম কমপ্লিট মুগা কালাৰৰ এখন মানে আপোনালোকে যিমানেই পিন্ধক একদম একোৱেই নহয় দেখাবলৈকো অকণ দিগদাৰ হৈ গৈছে মাজৰখিনি হ'ল এইখিনি চাওক মাজৰখিনি এনেকুৱা মাজত এনেকুৱা চাওক এয়া আৰু তলৰখিনি হ'ল এনেকুৱা তলৰখিনি এনেকুৱা চাওক এদিন মই ভালকৈ দেখাম মাইনাহঁত যেতিয়া থাকিব তেতিয়া এয়া তলৰখিনি এনেকুৱা আৰু মাজৰখিনি এনেকুৱা বহুত ভাল লাগে এতিয়া আপোনালোকক দেখাবলৈ লৈছোঁ মই একদম 30,000ৰ শাড়ীখন লাষ্টত দেখাওঁ ন এইখিনি জাপি পেলাই আপোনালোকক ধুনীয়াকৈ দেখাম আৰু আকৌ এবাৰ এতিয়া আপোনালোকক মই দেখাবলৈ লৈছোঁ মোৰ 30,000 লোৱা শাড়ীখনৰ প্ৰথমতে ব্লাউজটো আৰু মই কেনেকুৱা ব্লাউজ পিন্ধো চাওক আগতে দেখিছে বহুত ষ্টাইলিছ পিন্ধো এইটো এনেকুৱা আছিলে হাতটো এনেকুৱা চাওক কাপোৰটো মানে বহুত ধুনীয়া এইখন আৰু এইবিলাক বহুত কাম কৰা আছে চাওক এইবিলাক একদম আপোনালোকক দেখাইছোঁ এয়া একদম হাতৰ কাম এইবিলাক মতি বহুত গধুৰ হোৱা শাড়ীখন আৰু এয়া চাওক পাছফালে এয়া গাঁঠি দিয়া আছিলে তেতিয়া দিনতে মই পাছফালে গাঁঠি দিয়া পিন্ধিছিলোঁ চাওক দেখিছেনে ফ্ৰণ্টৰ ছাইডত পেড লগোৱা আছিলে আৰু বেক ছাইডে গাঁঠি মৰা আছিলে এইটো গোটেই পিঠিখন খোলা বেক ছাইডে এনেকৈ গাঁঠি মৰা আছিলে এয়া চাওক গাঁঠি মৰা তেতিয়া দিনতে মই এয়া ব্লাউজ পিন্ধিছোঁ দেই আৰু সেই সম্প্ৰদায়ৰ মানে বেংগলী সম্প্ৰদায়ৰ যোনখন বিয়া খাবলৈ গৈছিলোঁ বহুত ভাল ঘৰৰ আছিলে সেয়েহে ভাবিলোঁ নাই ভাল কাপোৰ এযোৰ পিন্ধি যাব লাগিব আৰু কাকোক এযোৰ ছুট দিছিলোঁ আৰু মই এযোৰ এই শাড়ীখন লৈছিলোঁ এতিয়া শাড়ীখন দেখাওঁ চাওক এতিয়া আপোনালোকক দেখাবলৈ লৈছোঁ মোৰ একদম বহুত মৰমৰ শাড়ীখন দাঙিবও দিগদাৰ কেনেকৈ দাঙিম আপোনালোকে ধৰিব পাৰিছেনে উহ বা এয়া খহি খহি মানে বহুত গধুৰ প্ৰথমতে আপোনালোকক দেখাইছোঁ এনেকৈ চাই লওক এয়া চাওক দেখিছেনে ফুলখিনি চাওক বহুত হেভি দেই এনেকৈ দিলে আপোনালোকে মোৰ হাতখন ধৰিবই পাৰিছে কেনেকুৱা হৈ আছে এয়া চাওক এয়া ফুলখিনি বহুত ধুনীয়া লাগে আৰু ফুল এপাহ আপোনালোকক দেখাই লৈছোঁ ৰ'ব দেই এয়া চাওক এনেকুৱা এনেকুৱা আছে একদম কমপ্লিট হাতেৰে বনোৱা হয় আৰু এয়া চাওক আৰু আচলটো আপোনালোকক দেখাম মানে বহুত দেখাই আছোঁ ৰ'ব আচলটো দেই ধৰিবলৈ দিগদাৰ হৈছে যে শাড়ীখন এতিয়া আপোনালোকক দেখাবলৈ লৈছোঁ আচলটো কেনেকুৱা লাগিছে বাৰু এয়া চাওক এইটো হ'ল ৰ'ব দেই এয়া চাওক আচলখিনি এটা ছাইডত এনেকুৱা আছে এয়া চাওক আৰু এইটো ছাইডত এনেকুৱাকৈ আছে
মানে বহুত গধুৰ আপোনালোকে কেনেকুৱা পাইছে বাৰু চাবচোন শাড়ীখন ইমান মৰম লগা কালাৰ নহয় এয়া চাওক মাত্ৰ মই দুদিনেই পিন্ধিছোঁ এইখন এয়া চাওক এয়া চব মতি একে এনেকৈ লওঁতে আপোনালোকে গম পাইছে নহয় কিমান গধুৰ এয়া চাওক এটা এটা পাথৰতে বহুত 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 ৱেট আছে এইবিলাক চব পাথৰ হয় এইবিলাক এইবিলাক চব পাথৰ একদম চাওক এয়া আপোনালোকৰ কাৰণে অকণমান এয়া পিন্ধি দিছোঁ চাওক কেনেকুৱা লাগিছে বাৰু চাওক এদিন ভালকৈ পিন্ধি দেখাম আৰু একদম পুৰা মডেলিং কৰি পেলাই পিন্ধি পেলাই দেখাম এতিয়া কিন্তু অকণমান এনেকৈ দেখাইছোঁ চাওক আপোনালোকে দিয়া কমেণ্টসমূহৰ নামসমূহ ক'বলৈ যোনসকলে কমেণ্ট কৰিছিলে আজি কেইটামানহে লিখিছোঁ নাম কাৰণ গাটো ইমান ভাল লাগি থকা নাই মূৰৰ বিষ হৈ আছে সেয়েহে কেইটামান লিখিলোঁ কাৰণ আকৌ মানে দুটামান নক'লে মনটো বেয়া লাগি থাকে সেয়েহে এতিয়া কৈ লওঁ গতিকে চাওকচোন আজি মই কাৰ কাৰ নাম কওঁ আৰু যোনসকল থাকে থাকি যায় তেখেতসকলৰ মই কাইলৈ কওঁ বেয়া পাব নালাগে দেই এতিয়া প্ৰথমতে মই কৈছোঁ পাপু কলিতা ফাৰহীন বেগম প্ৰীতি বিশ্বকৰ্মা মিণ্টু দত্ত ববী কলিতা পূৰ্ণিমা হাজৰিকা এফ এফ লাভাৰ সীমা দাস তাৰপিছতে হ'ল স্মৃতি প্ৰিয়া দাস ৱাছমিন আহমেদ তাৰপিছতে হ'ল ইৰাস্মিতা কোঁৱৰ ৰুমি বৰুৱা লিপিকা হাজৰিকা বিকাশ গগৈ অপু যোগী অংকুৰ চমুৱা মৃদুস্মিতা দাস ফাতিমা বেগম সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ ইমান সুন্দৰ সুন্দৰ কমেণ্ট দিয়াৰ কাৰণে আৰু এতিয়া আহিছোঁ জন্মদিনলৈ 18 মে'ত যোনসকলৰ জন্মদিন সকলোকে মোৰ ফালৰ পৰা জন্মদিনৰ হিয়া ভৰা শুভেচ্ছা জনাইছোঁ আৰু অনাগত দিনসমূহ যাতে প্ৰভু ভগৱন্তই সকলোকে সুখে শান্তিৰে ৰাখক সকলোৰে সুস্বাস্থ্যৰ অধিকাৰী হওক সকলোৰে মনোবাঞ্ছা পূৰণ হওক আৰু আজিলৈ আপোনালোকক ইমানখিনিয়ে দেখালোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কাইলৈ আহি আছোঁ আপোনালোকৰ মাজলৈ নতুন এটা ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই শুভৰাত্ৰি